মোৰ লৰা হৈ কিয় যে সি এনেকুৱা এটা হ'ল কেতিয়াবা কেতিয়াবা তাক উদ্ধৰ্ষ ক্ৰিমিনেল যেন লাগে কিন্তু এই হত্যাকাণ্ডটোৱে মোৰ বিশ্বাসক একেবাৰে জোকাৰি থৈ গ'ল দেউতা আমি কোনো ধৰণৰ ৰিস্ক লোৱাটো উচিত নহ'ব চ' গো এহেড আৰু যদি দেখো সি সঁচাকৈ এটা বেয়া মানুহ গুলিয়াই দিম শ্বুট এট ছাইট মৰিছিকা আজিৰ খণ্ডটি উপভোগ কৰক নিশা 9 বজাত